Good morning, guys. Manujan duty যাবলৈ লৈছে এতিয়া তেখেতক হলিৰ মুবাৰক দি মই পঠাই তাপা এইটো হেই কি কয় এইটো কিবা এই গাত পুই কই ৰাতিপুৱা দে ভাগৱা এই তাৰ পিছতে চাংমাই পবিত্ৰ চাংমাই নহয় এইটো হেই চাংমাই মানৱ চাংমাই তেতিয়া এনেকে কবলৈ মানৱ পায় চাংমাই তাপা এই 18টা না 19টা ওলাইছিলে মানজনীহে লগাইছো তাৰ পিছতে লিষ্টখন মই দি আছো পিছত দি আছো লিষ্টখন হলি বাই গুড মৰ্নিং গাইজ কালি তাৰ পৰা আহি আকৌ ভিডিঅ' কৰা নহ'ল গতিকে আজি ৰাতিপুৱাই আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ এতিয়া 6:30 বাজিছে এওঁ যিহেতু ৰাতিপুৱা 5:30টাতে ডিউটিলৈ যায় দেখিলেই আপোনালোকে এয়া মোকো কালাৰফুল কৰি থৈ গ'ল তাৰপিছত মই এতিয়া যাওঁ প্ৰেক্টিচলৈ প্ৰেক্টিচলৈ যোৱাৰ আগতে মই আপোনাক আকৌ আজি পুনৰবাৰ মোৰ ফালৰ পৰা ফাকুৱাৰ বহুত শুভেচ্ছা যাচিলোঁ উইচ ইউ এ ভেৰি হেপ্পী এণ্ড কালাৰফুল হলি গতিকে আজি ভিডিঅ'টো আপোনালোকে মোৰ লগত কণ্টিনিউ কৰিব প্ৰেক্টিচৰ পৰা আহি মই মোৰ ব্ৰেকফাষ্ট ৰেডি কৰি ল'লোঁ তাৰপিছত এতিয়া আকৌ বজাৰলৈ যাম লগৰ এজনীৰ লগত তো এতিয়া এয়া আকৌ খাবলৈ মাতিলে লগৰ এজনীৰ ঘৰত এতিয়া বজাৰলৈ ওলাই যাম যিহেতু দুইজনীয়ে তাহাঁতৰ ঘৰতে খাই লৈছোঁ মাইনু এইফালে হেপ্পী হলি কৈ দিয়া এবাৰ হেপ্পী হলি মুণ্ডা কৈ দিয়ক হেপ্পী হলি আইও ব্লগ ৰেডি লৈ ল'লোঁ পূৰা ৰেডি হলি খেলিবলৈ ঠিকে লাগিছে ন এইকেইটা পিন্ধি অঁ বোলা হেপ্পী হলি হ'ব এতিয়া ভাল লাগিব সঁচাকে দেই তোমাৰ মুখখন আহা
কৰিছিলোঁ, তাতে লাঞ্চৰ ব্যৱস্থা কৰিছে। তো আমি ইয়াত আটাই লাইন পাতি আছোঁ। আমাৰ খানা আহি ৰেডি, এতিয়া খাই লওঁ। আজিৰ দিনটোত ফাকুৰ ৰঙৰ সৈতে কেনেদৰে ব্যস্ত হ'লোঁ মই সকলোৱে দেখিলেই, আৰু হয়তো চাগে সকলোৱে আজি এনেদৰে ব্যস্ত নহয় জানো। আৰু মোৰ এতিয়া ভাগৰো লাগিছে বহুত। আচলতে আজি ফাকুৰ ৰঙৰ সৈতে মানুহৰ আনন্দবিলাক অলপ বেলেগ, কিন্তু মই ভাবোঁ আমি প্ৰতিটো দিনেই প্ৰতিটো মুহূৰ্তই আনন্দৰে উপভোগ কৰি যোৱাটো উচিত, কিয়নো আমাৰ মানৱ জীৱনটো দুদিনীয়া। এই দুদিনীয়া জীৱনটোত আমি সময়বোৰ এনেই নষ্ট নকৰি আনন্দৰে উপভোগ কৰি যাব লাগে বুলি মই ভাবোঁ। সেয়াই আৰু এতিয়া আবেলিও হ'ল, এওঁ পাবলৈহি হৈছে। এওঁ এতিয়া ফোন কৰি কৈছে হলত নতুন চিনেমা লাগি আছে, চিনেমা চাবলৈ যাম, 7টাৰ পৰা দিব। তেনেহ'লে এতিয়া আকৌ চিনেমা চাবলৈ যাম। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিওঁ বুলি ভাবিছোঁ। যদি আপোনালোকৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ, প্লিজ এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টবোৰ দি যাব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই।